নমস্কাৰ বন্ধু বন্ধুসকল, জব নিউজ অসম চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ এটা বিগ ব্ৰেকিং নিউজ, অহা 31 ডিচেম্বৰ তাৰিখে অৰ্থাৎ অহাকালি ৰাতিপুৱা ঘোষণা কৰা হ'ব অসম টেটৰ ফলাফল। এই কথাটো মই নিজে বনাই পেলাই কোৱা নাই, এইটো ইখান নিউজত এটা বাতৰি প্ৰকাশ পাইছে। সেই বাতৰি মতে মই কথাটো কৈ আছোঁ। আহক বন্ধুসকল, তেনেহ'লে চাওঁ। ইয়াতে দি আছে, আপোনালোকে চাব পাৰিছে, এইটো ইখান নিউজৰ নিউজ হয়। অহা 31 ডিচেম্বৰত ঘোষণা কৰা হ'ব অসম টেটৰ ফলাফল ৰাতিপুৱা 6 বজাত। ৰাতিপুৱা 6 বজাত ৱেবছাইট যোগে ফলাফল পাব অসম টেটৰ কি অসম গভৰ্ণমেণ্টৰ যি সেৱাৰ ৱেবছাইট আছে www.ssaassam.gov.in যোগেদি আপোনালোকে ৰিজাল্টটো তাতে আপোনালোকে চাব পাৰিব ৰাতিপুৱা 6 বজাৰ পৰা। ইয়াতে দি আছে এতিয়া পৰীক্ষাৰ্থী উত্তীৰ্ণ কিমানজন হৈছে। উচ্চ প্ৰাথমিক উত্তীৰ্ণ 15,304গৰাকী পৰীক্ষাৰ্থী উত্তীৰ্ণ হৈছে উচ্চ প্ৰাথমিকত। আৰু নিম্ন প্ৰাথমিকত যি LP আছে, LP উত্তীৰ্ণ হৈছে 18,906গৰাকী পৰীক্ষাৰ্থী। তেনেহ'লে বন্ধুসকল, ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকৰ বন্ধু বান্ধৱ দাদা বাইদেউসকলৰ লগত শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে এই খবৰটো গম পাই যায়। আৰু আৰু আগন্তুক নতুন নতুন জব ন'টিফিকেশ্যন পাবলৈ বা জব ৰিলেটেড যিকোনো আপডেট পাবলৈ জব নিউজ অসম চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু কাৰো থকা বেল আইকনটো প্ৰেছ কৰিব। ধন্যবাদ। জয় অসম।